আজি ছ'চিয়েল মিডিয়া এখন ৰাতিপুৱা খুলিয়ে দেখিলোঁ মাতৃ দিৱসৰ চবৰ মাকক শুভেচ্ছা দিছে আৰু হোৱাটছএপতো। মই কিন্তু তেনে একো নকৰোঁ, কাৰণ মোৰ মতে ছ'চিয়েল মিডিয়াত দিয়াটোৱে জানো মাতৃ দিৱস হয় আমাৰ কাৰণে? আমি জানো আমাৰ মাতৃসকলক সদায় এনেকৈ শ্ৰদ্ধা কৰোঁ জানো? চ' আপুনি আজি এটা প্ৰণ লওক যে নিজৰ মাকক অকল ছ'চিয়েল মিডিয়াতে মাতৃ দিৱসৰ শুভেচ্ছা দিয়া নহয়, তেওঁক যোনখিনি প্ৰাপ্য সন্মান বাহিৰত দিব লাগে সেইখিনিও দিব লাগে। কিছুমান চিটুৱেশ্যনত মই ল'ৰাসকল বিয়া পাতাৰ পিছতো মাকসকলক অসন্মান কৰা দেখা পাওঁ, বা ছোৱালীবিলাকেও মানে নিজৰ ভালপোৱাজনক বিয়া পাতিবৰ কাৰণে মাক দেউতাকৰ লগত কাজিয়া কৰা বা অভদ্ৰামী কৰা দেখা পাওঁ। সেইবিলাককো মাতৃ দিৱসৰ ভিতৰতে পৰে। চ' আপোনালোকে ট্ৰাই কৰিব নিজৰ মাকসকলক যাতে সন্মান আৰু আদৰ সৎকাৰ কৰে, অকল এদিনৰ কাৰণে নহয়, সদায়ৰ কাৰণে। কেতিয়াবা কিবা বুজি নাপাইছে তেখেতসকলে, আমাৰ লগত মনোমালিন্য হ'ব পাৰে, কাৰণ তেখেতসকলৰ জেনেৰেশ্যন আৰু আমাৰ জেনেৰেশ্যনৰ মাজত গেপ আছে। সেইটো বস্তু আপুনি মৰমেৰে বুজায়ো ঠিক কৰিব পাৰে। আৰু মই সকলো মাতৃসকলকো এটাই অনুৰোধ জনাম যে আপুনিও আপোনাৰ সন্তানক ইমানখিনি সন্মান বা ইমানখিনি মৰমত কথাবিলাক বুজিব ট্ৰাই কৰিব, যাতে তেখেতেও আপোনাক সন্মান দিয়ে। অকল যে মাকসকলকে সন্মান দিব লাগে সেনেকুৱা নহয়। আপুনি যদি নিজৰ ল'ৰা ছোৱালীটোক সদায় মানে গালি সপনি পাৰি থাকে দিনটোত, তো আপুনিও সেই সন্মানটো নাপায়। চ' সন্মান দিলেহে সন্মান পাব। চ' আজিকালিৰ যুগত যোনটো হৈছে, মানুহে মানুহক কোনেও কাকো সন্মান নকৰে। এনেকুৱা নহয় যে 5 বছৰীয়া ল'ৰা এটা বা 10 বছৰীয়া ল'ৰা এটা বা